আজি এটা সৰু ৰেচিপি লৈ আহিছোঁ ইভিনিং স্নেক্স গধূলি আপোনালোকে খাব পাৰিব আহকচোন কেনেকৈ বনাইছোঁ চাওক প্ৰথমতে চাওক মই এটা ডিমা লৈছোঁ ডিমাটো মই ভাঙি লৈছোঁ এতিয়া চাওক মই ইয়াত দিম চাওক আধা বাটি লৈছোঁ মই দৈ মই ঘৰত বনোৱা দৈ লৈছোঁ যিকোনো দৈ লৈ হ'ব এতিয়া চাওক মই অলপমান ফেটি লৈছোঁ অলপ ডিমা আৰু দৈখিনি ভালকৈ ফেটি লৈছোঁ এতিয়া চাওক চেনি দিছোঁ ইয়াত চেনিৰ মই গুড়ি দিছোঁ চাওক চেনি গুড়ি কৰি লৈছোঁ যোনে যিমান মিঠা খায় তেনেকৈ দিব মই 2 চামুচ দিছোঁ এতিয়া চাওক চেনিখিনিও মই ভালকৈ ফেটি ল'ম এতিয়া চাওক আন্দাজমতে নিমখ দিম নিমখ দিলে মিঠাটো অলপ বেলেঞ্চ হয় চাওক এতিয়া মই ইয়াত গোলমৰিচৰ গুড়ি দিছোঁ চাওক অকণমান জ্বলা জ্বলা লাগিব এতিয়া মই এক বাটি যি বাটি দি দৈ জুখিছোঁ সেই বাটি দি ময়দা দিছোঁ এতিয়া 1 চামুচ বেকিং পাউডাৰ দিছোঁ দি ভালকৈ ঘুটি লৈছোঁ চাওক একদম পৰিমাণটো এনেকুৱা জোখতে দিব খুব ধুনীয়া হয় চাওক এতিয়া মই অকণমান ঘুটি ঢাকি থৈছোঁ 10 মিনিটৰ কাৰণে থৈ দিম এতিয়া চাওক 10 মিনিট পিছত মই ওলাইছোঁ চাওক একদম ৰেডি এতিয়া আহক মই গেছত যাওঁ গেছত মই তেল গৰম কৰি লৈছোঁ তেল গৰম কৰি লৈ যিখন চামুচ দি মই দিম সেইখন চামুচ মই গৰম কৰি লৈছোঁ চাওক গৰম কৰি লৈছোঁ মানে গৰম তেলত দি লৈছোঁ তাৰপিছত মই ইয়াৰ পৰা অকণমান লৈ চাওক ময়দা লৈ তাতে দিছোঁ দেখিছেনে এতিয়া চাওক এই চামুচখন মই আকৌ তেলত দিছোঁ গৰম তেলত দি আকৌ দিছোঁ চাওক এনেকৈ এবাৰ দি আকৌ গৰম তেলত দিব আকৌ দিব তেতিয়া চামুচখনত লাগি নাথাকে গোটেইখিনি পৰি যাব এতিয়া মই ভালকৈ এইবিলাক 1 মিনিটমান যোৱাৰ পিছত মই উল্টাই দিম চাওক কি ধুনীয়া হৈছে দেখিছেনে কালাৰ কি ধুনীয়া হৈছে খায়ো খুব টেষ্ট এনেকৈ মই এটা এটাকৈ নমাই লৈছোঁ চাওক দেখিছেনে কি ধুনীয়া হৈছে চাওক গধূলি হ'লে আপোনালোকে এইটো বনাই খাবচোন চাওকচোন ভাঙাৰ পিছত কি ধুনীয়া লাগিছে টেক্সচাৰটো তাৰ চাওক একদম বনৰ নিচিনা হৈছে মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰি দিব বেছি ভাল লাগিলে নতুনবিলাকে ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ